নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোকক INFOLIVE23 লৈ স্বাগতম জনাইছো আপোনালোকে ইতিমধ্যে অৱগত যে INFOLIVE23 ত আপোনালোকৰ সহায় হোৱাকৈ সকলো ধৰণৰ চৰকাৰী নিৰ্দেশনা আপোনালোকৰ ওচৰত যুগুত কৰি অহা হৈছে হেহে যদি আপুনি ইউটিউবত আমাৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি ফেসবুকত আপুনি আমাৰ INFOLIVE23 পেজখনলৈ নতুনকৈ আহিছে তেন্তে পেজখন ফলো কৰি ৰাখিবলৈ অনুৰোধ জনোৱা হ'ল আজিৰ ভিডিওটোত এটা অত্যন্ত জৰুৰী ইনফৰমেশন আপোনালোকৰ ওচৰত লৈ আহিছো হেহে ভিডিওটো হেকলৈকে চাই ইনফৰমেশনখিনি জানি ল'ব বুলি আশা ৰাখিলো আমাৰ বিদ্যালয়সমূহ বিভিন্ন বিভাগীয় নিয়মৰ মাজেদি চলে আৰু সময় সময় সেই নিয়মসমূহ সংশোধিত কৰা হয় বৰ্তমান অসম চৰকাৰৰ বিদ্যালয় শিক্ষা বিভাগৰ তৰফৰ পৰা আমাৰ বিদ্যালয়সমূহৰ কিছু কাৰ্যাৱলীৰ এখন নিৰ্দেশনা প্ৰকাশ কৰিছে এই নিৰ্দেশনাখন প্ৰকাশ কৰিছে 24 জুলাই 2024 তাৰিখে এতিয়া আজিৰ নিৰ্দেশনাখনলৈ আগবাঢ়ো এইখন আহিছে অসম চৰকাৰৰ ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা ইয়াত লিখিছে The Department of School Education hereby issues the instructions for morning assembly for all the schools under this department. A. Conduct in a disciplined and systematic way. B. All students and teachers must participate. C. Conduct activities like prayer, Jatiyo Sangeet, Rashtriya Sangeet, oath taking. D. Inspection of personal cleanliness. E. Reading of number table quiz piece on selected topic. F. Discussion on significance of the day, messages of great personality, etc. All other instructions issued earlier related to morning assembly have been withdrawn. Secretary to the Government of Assam, Department of School Education. এই নিৰ্দেশনাখনত প্ৰকাশ কৰা অনুসৰি বিদ্যালয়ৰ প্ৰাতঃসভা অনুষ্ঠিত কৰিবলৈ কিছু নিয়ম বান্ধি দিছে ইয়াৰ প্ৰথমতেই দিছে প্ৰাতঃসভাখন পৰিপাটি আৰু নিয়াৰিকৈ হ'ব লাগিব দ্বিতীয়তে সকলো ছাত্ৰ-ছাত্ৰী আৰু শিক্ষকে প্ৰাতঃসভাত উপস্থিত থাকিব লাগিব তৃতীয়তে প্ৰাৰ্থনাত জাতীয় সংগীত ৰাষ্ট্ৰীয় সংগীত আৰু সংকল্প গ্ৰহণ কৰিব লাগিব চতুৰ্থতে ছাত্ৰ-ছাত্ৰীৰ নিজৰ পৰিষ্কাৰ পৰিচ্ছন্নতা পৰীক্ষা কৰিব লাগিব পঞ্চমতে নেওতা কুইজ আৰু বিশেষ তথ্যৰ ওপৰত বক্তৃতা প্ৰদান কৰিব লাগিব ষষ্ঠতে দিনটোৰ তাৎপৰ্য মহৎলোকৰ বাণী আদিও ক'ব লাগিব আগতেও এই ধৰণেৰে প্ৰাতঃসভাৰ নিয়মাৱলী আছিল কিন্তু আকৌ এবাৰ এই ধৰণেৰে এই নিয়মাৱলী প্ৰদান কৰিছে আজিৰ ইনফৰমেশন ইমানেই যদি এই ইনফৰমেশনখিনি আপোনালোকৰ বাবে লাভদায়ক হোৱা বুলি ভাবিছে তেন্তে ভিডিওটো লাইক কৰি আপোনাৰ বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব চাই থাকিব ইউটিউব আৰু ফেসবুকত INFOLIVE23 ধন্যবাদ